हाय फ्रेंड्स मोर नतुन ভিডিওবোৰ পাবলৈ আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰিব যিহকলে সাবস্ক্রাইব কৰা নাই আহকচোন আজি ভিডিওটো স্টার্ট কৰো হাই ফ্রেন্ডস আশা কৰিছো আপোনালোক সকলো ভালে আছে আজি মই যেটো ভিডিও আগবঢ়াব বিচাৰিছো সেইটো মোৰ ভিউয়ার্স আৰু सब्सक्राइबार्स सकोरे कारण कारण आपलोक मोर फेमिली दरे हो गई से मोर फेमिली मेम्बार्स जिमान मोर मरम आपलोको मरम है सहे आज भिडिओ मैं आपलोर आग बढ़ाई बहुते जानिबो बिचारी आसिले सहे मैं आज भिडिओ आग बढ़ाई और ये भिडिओ जदि आपलोक अकमान हलेओ हेल्प करे और जदि भाबे ये भिडिओ आन कारबाको हेल्प करिबो बुली तेनेहले भिडिओ शेयर करिबो बुली आशा करिलो आज भिडिओर टपिक कईटा मैं आपको फार्ष्ट कर दी मोर जेतिया कोविडर भिडिओ फार्ष्ट शेयर करूँ तेतिया मोर लगत जिखिनि कन्टेक्ट आसिले मानुह बहुते मोक फोन करिसिले खबर लबले आरु तारे भितरत बहुखिनि मानुह कोविड पेसेंट आसिले किन्तु तेओलोकर ट्रिटमेन्ट हुआ नासिले घरते आसिले आरु जेतिया मोर भिडिओ पाले तेतिया तेओलोके फोन करि खुदिसिले बा मय कि करि मोर जर होय आसे तेनुका मोर फ्रेन्ड सार्कलर परा भिउवार्स बिलाकर परा जिखिनि मोर कन्टेक्ट आसे तेओलोके मोक फोन करि कथाबोर कइसिले तेतिया मय भाबिलु मोर लगत जिखिनि कन्टेक्ट नाय तेओलोकर सके बहुत एनेकुआ प्रब्लेम हो मोक खुदिब बिचारी आसे किन्तु मोलक कन्टेक्ट करा ना सहे आज भिडिओ आग बढ़ाई और आज भिडिओ टपिक कईटा मैं कह दी फार्ष्ट हल मैं कोडर भिडिओ शेयर कर पिछत अह मेसेज और फोन कलबूर तार पिछत आसे मोर अनुभव हुइसे मोर कोविड हुइसे बा मैं इतना कि करो एनेकुआ धरणर फोन कल्स तार पिछत मानुबुरे क्य डॉक्टर तात जाबोले भय खाय आसे कोविड हुवार पिछतो तार पिछत आरु एटा लास्ट कथा शेयर करिम मैं बर्तमान किमान सुस्थ बहुते जानिबो बिचारी आसे कमेन्टतो खुदि आसे जे आपुनि भालकै भाल पाइसे ने बुली मैं लास्टत आपोनक कय आसु मैं किमान बर्तमान सुस्थ इतना फार्ष्ट कथ हम मैं जितना भिडिओ शेयर करूँ मोर कोड हुआ मोर तक बहुखी मोर फ्रेंड लगते भिवार्स रिलेटिवस मानुबूरे फोन कर मोर जर मैं इतना कि करो कि लगे मैं कैसा जो मैं एजन पेसेंट मैं डॉक्टर नहय कि मैं इतना जीखी एक्सपीरियंस ऊपर मैं अपना कौ आपुनी कोविड धेमाली हिसाब से नलब यू एट बेमार है और जो अपनी अनुभव कर मोर कोड फार्ष्टते डॉक्टर ऊर जाओक जाए टेस्ट कर सचाके आपनर फिलिंगस तो सचा है ना जो मोर कोड ना टेस्ट कर पजिटिव ऊल्ला डॉक्टर जीखी ट्रिटमेंट दी आपे ग्रहण कर भलको खा लुआ आपलोक सुस्थ हो जाम्भणीते ट्रिटमेंट आरम्भ करूँ तैयार बहुते बहुते मानने प्रायखे कैसे जो आम डॉक्टर ऊर ना जाओ डॉक्टर ऊर गलेक पजिटिव पाया आम हस्पिटल भर्ती कर अकलशरिया कर खा ल प्रब्लेम हम आम डॉक्टर ऊर ना कथा मोरत शेयर करे कि आपलोक बहुते एगे भाई आसे यू भय खा आज डॉक्टर ऊर ना जा भय नाखा डॉक्टर ऊर गलेक हस्पिटल जोर जबरदस्ती भर्ती करा निदे जो आप निजे कहे आम घर आइसोलेट होम आइसोलेन जीखी नियम आसेखी आम घर भलको पालन करक जोर जबरदस्ती हस्पिटल भर्ती नक और डॉक्टरबूरे रात दिने बहुत कष्ट आम सपोर्ट करा उचित यह समय बहुत मेन्टल प्रेसार यह समय आसे बहुत पेसेंट चाहे भल्ले जुझी आसे आम किसान बदनाम दिन समय माइंड डाइवर्ट कर चेस्ा नालागे बेसि सपोर्ट दिब लागे तेओलोकर लगत आमि कोऑपरेट करिब लागे आरु एखिनि मय कलु जे भिडिओ बहुत दीघल हम सहे मैं अकमान खरधरक कब चेस्ा करे भासे मोर अनुभव मोर जर मोर सर्दी से आगते अपना टेस्ट कर लग तार पिछत ट्रिटमेंट स्टार्ट कर कारण कोडत जीखी मेडिसिन दी जो आपनर कोड हुआ ना आपनर बडीट बहुत कष्ट पाई मेडिसिन लगे और जो कोड तेनालीरें मेडिसिन यूज नक तेहले जैसे आपुनी निगेटिव हो जाने थकोते
আপুনি নেগেটিভো হৈ যাব পাৰে কিন্তু সেই কোভিডে কোভিডৰ যিটো জাৰ্ম আছে সেইটোৱে আপোনাৰ দেহত কিছুমান অপকাৰ কৰি থৈ যাব পাৰে যিটো অপকাৰ আপুনি গোটেই জীৱন লাইফ টাইম আপোনালোকে লৈ থাকিব লাগিব পাৰে সেয়েহে মই কৈছোঁ ফাৰ্ষ্ট আপোনালোকে টেষ্ট কৰক তাৰপিছত ট্ৰিটমেণ্টবোৰ আৰম্ভ কৰক যিটো মই কৰিছিলোঁ আৰু আজি মোৰ 14 দিন হোৱাই নাই আপোনালোকৰ লগত মই ইমান ধুনীয়াকৈ কথা ক'ব পাৰিছোঁ খাব পাৰিছোঁ ধুনীয়াকৈ আছোঁ সুস্থ হৈ আছোঁ আৰু তাৰপিছত মই কওঁ মোৰ এজন বা দুজনৰ পেচেণ্টৰ মই কথা কওঁ মোৰ লগত যিখিনিয়ে কথা পাতিছিলে এজনীয়ে মোক শ্বেয়াৰ কৰিছিলে তেখেতৰ মিষ্টাৰৰ খুব গা বেয়া লগতে তেওঁৰো জ্বৰ হৈছিলে তেওঁ ভাল হৈ গ'ল তাৰপিছত মিষ্টাৰৰ খুব গা বেয়া হৈছিলে উশাহ ল'বলৈ কষ্ট পোৱা হ'ল লাহে লাহে তেওঁ মেডিচিন পেৰাচিটামল লৈ লাষ্টত জ্বৰটো কমিলে তাৰপিছত তেওঁ লাহে লাহে প্ৰব্লেম আহিব ধৰিলে উশাহ ল'বলৈ কষ্ট পায় খাব নোৱাৰে ডিঙিত লাগে তেনেকুৱা প্ৰব্লেম তাৰপিছত তেওঁ মোক খুজিছিলে বা মই কি কৰোঁ মই তেওঁক কৈছিলোঁ যে ডক্টৰৰ ট্ৰিটমেণ্ট আৰম্ভ কৰা মানুহৰ কথা শুনিব নালাগে সিহঁতে ইমান বেছি ভয় খাইছিলে যে ডক্টৰৰ তাত গ'লে তেওঁলোকক হস্পিটেলত ভৰ্তি কৰাব আৰু অকলে কৰি দিব এনেকুৱা ধৰণৰ ভয় লগা কথা আপোনালোক যিসকলে কৈ আছে যদি মোৰ ভিডিঅ'টো চাইছে প্লিজ আপোনালোকে বন্ধ কৰক এনেকুৱা কথা ক'বলৈ পেচেণ্টবোৰক ভয় নোখোৱাব তেখেতসকলক ছাপৰ্ট কৰক বুজাওক ডক্টৰৰ ওচৰলৈ যাবলৈ যদি হস্পিটেলত ভৰ্তি কৰিব ইচ্ছা নাই তেনেহ'লে আপোনালোকে ঘৰত ধুনীয়াকৈ যিখিনি আইচলেশ্যনৰ নিয়ম আছে ডক্টৰে যেনেকৈ ছাজেষ্ট কৰে তেনেকৈ আপোনালোকে থাকক আপোনালোক সুস্থ হ'ব আমি সকলোৱে যুদ্ধ কৰিব পাৰিম সকলো জয়ী হ'ব পাৰিম এই ক'ভিডৰ লগত নেক্সট কথা আহিব মই বৰ্তমান কিমান সুস্থ আপোনালোকে দেখি নিশ্চয় ধৰিব পাৰিছে মই বৰ্তমান কিমান সুস্থ মই বহুখিনি সুস্থ কিন্তু এইখিনিতে কওঁ মোৰ অকণমান ভাগৰ আহে যেতিয়া মই অকণমান কাম কৰোঁ কাম কৰাৰ পিছত আৰু অকণমান ৰেষ্ট ল'ব লাগে তেনেকৈ মই দৈনন্দিন যিখিনি মমছবোৰে কৰি থাকে সেই কামখিনি মই কৰি আছোঁ ৰাতিপুৱা ব্ৰেকফাষ্ট কৰি উঠি যিখিনি বাচন ওলায় সেইখিনি ধোৱাৰ পিছত মোৰ অকণমান ভাগৰ লাগে তাৰপিছত মই আকৌ 10 মিনিট বহি নেক্সট আকৌ ঘৰটো ঝাৰু দিয়া কাম কৰোঁ আকৌ অকণমান ৰেষ্ট লওঁ তেনেকৈ কামবোৰ কৰিব পাৰিছোঁ আৰু মই দুদিনমানৰ এটা সমস্যাত ভুগিছিলোঁ মোৰ টোপনি কম হৈ আছিলে কিন্তু এতিয়া লাহে লাহে সেইটো সমস্যাও দূৰ হৈছে আৰু কাহ এটা আছিলে সেইটো নোহোৱা হ'ব ধৰিছে লাহে লাহে কমি আহিছে গতিকে মই এতিয়া সুস্থ বুলিয়েই ক'ব লাগিব মোৰ আজি 14 দিন হোৱা নাই আৰু 2 দিন বাকী আছে আৰু এইখিনিতে মই আপোনালোকক কওঁ যিসকলৰ বৰ্তমান জ্বৰ বা চৰ্দি তেনেকুৱা হৈ আছে আপোনালোকে ভয় নকৰিব ধুনীয়াকৈ ঘৰত আইচলেট হৈ থাকক আৰু আপুনি নিজৰ ফেমিলিটোক বচাব যদি আপোনাৰ গাটো বেয়া হৈছে আপোনালোকে লগে লগে এটা ৰুম নিজে বনাই লওক আপোনালোকে 2 দিনমান তাতে থাকক এটলিষ্ট 4 দিন আপোনালোকে তাতে থাকক কি হয় চাওক জ্বৰটো আহে নাহে বা কেনেকুৱা ধৰণৰ চিম্পটমছ আহে সেইখিনি লক্ষ্য কৰক যদি নৰ্মেল জ্বৰ বুলি ভাবে টেষ্ট কৰি লওক যদি নিগেটিভ তেতিয়াহ'লে আপোনালোকে ফেমিলিৰ লগত থাকক কিন্তু আপোনাৰ লগত আপোনাৰ কণ কণ ল'ৰা ছোৱালীকেইটা আছে আপোনালোকৰ গোটেই ফেমিলি আছে গতিকে আমি নিজৰ লগতে আমাৰ লগত থকা মানুহখিনিকো আমি বচাব লাগিব আৰু পাৰিলে আপোনালোকে যদি কোনোবা মানুহ আহি আছে আপোনালোকৰ ঘৰত তেনেহ'লে জনাই দিয়ক যে এইকেইদিন আমাৰ গা বেয়া আপোনালোক নাহিব তেনেকুৱা ধৰণে যদি আমি চলোঁ তেতিয়াহ'লে নিশ্চয় আমি সকলোৱে এই বেমাৰটোৰ পৰা হাত সাৰিব পাৰিম আৰু মই ভিডিঅ'টো বহুত দীঘল নকৰোঁ আপোনালোকে যিখিনিয়ে জানিব বিচাৰি আছিলে তেওঁলোকে নিশ্চয় জানিলে কথাখিনি আৰু মই ভাবিছোঁ মই কি কি বৰ্তমান খোৱা বস্তু লৈ আছোঁ ইমান সোনকালে মই সুস্থ হোৱাৰ কাৰণ কেনেকুৱা ধৰণৰ খাদ্য খাই আছোঁ তেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি আৰু মই আইচলেট হৈ থাকোঁতে কি কি কৰিছিলোঁ কেনেকৈ মাইণ্ডটো ৰাখিছিলোঁ কি কৰিছিলোঁ তেনেকুৱা ধৰণৰ ভিডিঅ' মই ভাবিছোঁ শ্বেয়াৰ কৰিম বুলি যাতে অকণমান হ'লেও আপোনালোকৰ হেল্প হয় ষ্টে ছেফ ষ্টে হেল্ডি থেংক ইউ